হয় তেতিয়া জুনৰ 9 তাৰিখৰ পৰা কৰি দিম। নাই একো নাই, জ্যোতিষ শাস্ত্ৰ ৰত্ন কৰিব পাৰিব, প্ৰব্লেম নাই। কিন্তু জ্যোতিষ ৰত্নটো আপোনাৰ হব, আপোনাৰ 600 কটা যি আছে, কাৰণ সেইটোতো ডায়গনাইজ কৰিব পাৰিব, কিন্তু ভিতৰত গুৰিলৈকে সোমাব নোৱাৰিব আপুনি। কাৰণ মানে বস্তুটো কি আছে, টোটেলি এইটো মেডিকেল আপুনি হেৰি কৰিব পাৰিব, খালি মানে অপাৰেশ্যন কৰিব নোৱাৰিব, অপাৰেশ্যন কৰিব নোৱাৰিব। আৰু আচাৰ্য কৰিলে হলে আপুনি মানুহ বনাবই পাৰিব, চব তেনেকৈ ব্যৱস্থা। হে কৰোণাৰ যিটো যে হৈছিলে আমাৰ, আমিতো আমাৰতো খুব ডিছকাশ্যন হৈছিলে এইবিলাক ইয়াতো গোটেই সময়ত। আৰু কৰোণাৰ যিটো ভেকচিন আছে ন, কোভিচিল্ড কি আছে এইবিলাক, সেইটো বেটিচাইডৰ ৰিয়েকশ্যন হ'ব বুলি তেতিয়াই ভৱিষ্যৎবাণী কৰা হৈছিল, আৰু আজি ফলিয়াই আছে। আগত যি ভৱিষ্যৎবাণী কৰা হৈছিলে সেইখিনি এজ ইট ইজ, খালি সময় অপেক্ষাত আছে, এতিয়া আছে আৰু ওলাব। এইখিনিতো হেৰি সেয়া এয়া আৰম্ভণিয়ে বিগিনিঙে হৈছে, মানুহবিলাক আৰু বেমাৰী হ'ব। আৰু বৰ্তমানো যদি কোনোবাই মাস্ক কিবা লৈছে নহয়, তেতিয়াহ'লে সিও যাব জলদি। যদি জানোৱাৰক দিয়া মানে জীৱ জন্তুক দিয়া যদি দৰৱ যদি মানুহে পায়, তেতিয়া কি অৱস্থা হ'ব মানুহ? যিটো ডেমেজ হৈ গ'ল হৈয়ে গ'ল, আপুনি ছেকেণ্ড পাৰ্ট ক'ৰ পৰা আনিব? গাড়ীটো যেতিয়া ইঞ্জিন হেৰি খাই যায়, আপুনি মানে বডিটো যেতিয়া চেচিচ খাই যাব, তেতিয়াহ'লে আপুনি ক'ত ভাল লগাব আপুনি? নিশ্চয়। আৰু মৰিব সেইকেইটা যাৰ বাস্তু ডোজ আছে, যাৰ উত্তৰ পূবত হেৰি আছে। এবাৰ এজন তেনেকে মোক ক'লে, কৈছে বোলে নাথ আপুনি গম পাইনে, এই আপোনাৰ পাঁচআলিত যে এজন মানুহ বোলে এনেকে মৰি গ'ল, যে মই অলপ পাওঁ। তাৰপিছত তেখেতে ক'লে মোক যে তাতে তেওঁ কোনো নাছিলে সেইদিনাখন, তাতে কিবা বেমাৰ হ'ল আৰু তাতে পৰি মানে মৰি আছে। তেতিয়া ক'লে, তাক ক'লে মই বহুত ক'লোঁ যে তই দিল্লীনো তাৰপৰা উঠা, কিয় নুঠালে? গতিকে মৰিব সেইকেইটাহে যি যাব। এই কথাটো মোক ডিব্ৰুগড়ৰ এজনেও কৈছে, আৰু এটা গ্ৰুপত আপোনালোকক ভৰাইছিলো নেকি, ডিব্ৰুগড় এজনে কমেণ্ট কৰিছে যে আপুনি ঠিকেই কৈছিল, আপুনি বাচি গ'ল। সেইটোত মই দিছো, তাত কৈছে যে আপুনি বাচি গ'ল, আৰু কৈছে যে হয় যাৰ বোলে হেৰি আছে সিও কৈছে, সিও এইবিলাক জনা হৈ গ'ল এতিয়া, যে যাৰ নৰ্থ ইষ্ট বাস্তু ডিফেক্ট আছে সিয়ে মৰিব। কিন্তু এইটো ঠিক, এই কথাটোক লৈ পেলাই বহুত ছ'চিয়েল মিডিয়াত হেৰি হৈছে যে নৰ্থ ইষ্টত টয়লেট থাকিলে কেঞ্চাৰ হৈ মৰে। তাতো কোনো গেৰেণ্টি নাই, তাৰ কোনো ৱাৰেণ্টি নাই, কিয়নো কাৰণ ইন মাই এক্সপিৰিয়েঞ্চ যিমানখিনি মই গৈছোঁ আৰু চাইছোঁ, তাত কেঞ্চাৰ হৈ মৰে হয়, কিন্তু সকলো মানুহ যিমানবিলাক মৰে সকলোৱে কেঞ্চাৰ হৈ নমৰে। তাকেতো কৈছো যে এইটো হ'ব পাৰে, নোহোৱা নহয়। ডিঙিটো কেঞ্চাৰ কিয় হ'ল? কাৰণ তাত যিটো হেৰিয়াৰ পৰা মানে আপবাচ আপ আৰু আপবাচ হেনে, য'ত বাচু পুৰুষৰ ডিঙি আছে তাত ডিফেক্ট হৈ গ'ল, এইটো মানে এণ্টি অবজেক্টছ হৈ গ'ল তাতে বিপৰীত। আজি এটা আমি টপিক আলোচনা কৰিম, সেইটো হৈছে ভূমি শুদ্ধি মানে পিউৰিফিকেশ্যনছ অফ লেণ্ড। ঠিক আছে, একৰ্ডিং টু শাস্ত্ৰ মানে শাস্ত্ৰ মতে যে কৈছে, ভূমি শোধন কৰাৰ পিছতহে গৃহ নিৰ্মাণ কৰিব লাগে। সকলো ধৰণৰ নিৰ্মাণ
ভূমি যেটা শোধন হব, পিউরিফিকেশন হব, তার পিছতে করিব লাগিব। শাস্ত্রপতি কৈছে যে এবার ফসল করার পিছত যেটা শস্য উৎপাদন হব, ঠিক আছে, তার মানে সেইটো কি কয় মানে ফার্টাইল, ফার্টাইল হয়ে গেল না, উর্বর ভূমি, ঠিক আছে, এবার ফসল করার পিছত তাক পঞ্চগব্য মানে ফাইভ ইনগ্রিডিয়েন্টস অফ মানে অবজেক্টস, পঞ্চগব্য বুলি কয় না, পাঁচবিধ দ্রব্য, সেই পঞ্চগব্যরে শোধন করার, শোধন করে লোব লাগে বলে কৈছে। ভূমি পঞ্চগব্যরে শোধন করে লোব লাগিব, তেতিয়াহে সি গৃহ নির্মাণের কারণে উপযোগী হয়, ঠিক আছে। সেই কারণে যেটো মোর কনসিডারেশন, মোর যেটো বিবেচনা আর পরামর্শ হয়েছে কি যে খেতি মাটি গৃহ নির্মাণের কারণে অতি উত্তম, কিয়নো তাত ধান লক্ষ্মী, হ্যাঁ না, ধান তাত উৎপাদন হয়, কি সদায় পবিত্র ভূমি, সেই কারণে যেটো মানে মোর বিবেচনা যেটো কনসিডারেশন, সেই কারণে কৈছো যে মানে ধান খেতি করা যেটো মাটি সেটো হয়েছে আটাইতকৈ উত্তম আর তাতে খেতি করিব লাগে। আর তেনে স্থানত কোনো ধরনের দুঃখ না থাকে। ইয়ার বিপরীতে যদি পুখুরী পুতি পেলাই, পিটনি পুতি পেলাই, মরিশালি ভূমি বা মরিশালি যদি সমীপত থকা ভূমিত যদি নির্মাণ করা হয়, সি সদায় অমঙ্গল আর অশান্তি বিরাজ করে। ভূমি শোধনের কারণে, ভূমি শোধনের বাবে কি কৈছে মানে মৈমত বলে এখন গ্রন্থ আছে, তাত উল্লেখ করেছে যে গরুর দ্বারা মানে যেটো খোঁজত, গরুয়ে যেটা খোঁজ কাহে, গরু যত থাকিব সেই ভূমি কৈছে যে পবিত্র হয়। সেই কারণে গোবর আর মূত্রর দ্বারা ভূমি শোধন করা হয়, সেই কারণে গৃহ প্রবেশ, গৃহ নির্মাণতো কি হয়, গরুর গোবর আর গরু মূত দি পেলায় শোধিত করা হয়। তার মানে বুঝা যাব যে সম্পূর্ণ ভূখণ্ডট গোমূত্র ছটিয়াই শুদ্ধিকরণ করার পিছত নির্মাণের যোগ্য হয়ে পড়ে। এটু হল আমার বাস্তুর মানে ক্লাসিক্যাল টেক্সর মূল বিষয়বস্তু। এটা মই ইয়ার উপরঞ্চি এটা কথা কও যে এই আমার যিখিনি আমি স্টাডি করেছো, যিখিনি এটু ক্লাসিক্যাল টেক্সটর উপর করা হয়েছে আর তাক রিফাইন পিউরিফাইড করে পেলায় তাক নতুনত্ব প্রদান করা হয়েছে। আজিকালি মানে যেটো বাস্তুর নামত যখন বাজার চলি আছে, সেই বাজারখন দেখিছো মই যে যি মন যায় সেই সেইটোৱে সি কৈ দিয়ে। আর দ্বিতীয় কথা, তাত যিজন অরিজিন মানে মহাবাস্তুর যেটো ফাউন্ডার খুশদীপ বাঞ্চালে যি কথা কব, বাকি সমস্ত হাজার জনে, দশ হাজার জনে, বিশ হাজার জনে সেই একেখিনি কথা কব। ফর এন এক্সাম্পল, ইয়াত দেখিছো যে ইন্ডিজ ফিল্ড, বাস্তু ফিল্ডত হোক বা এস্ট্রোলজি ফিল্ডত হোক, পেলভিস্ট্রির বিষয়েতো নাজানে এখন মানুষে, গতিকে ইয়ার ফিল্ডত মই দেখিছো যে তাত যি মন যায় তাকেই কৈ দিয়ে। গোয়ালপাড়াত গলো মই, তেওঁলোকৰ ঘৰত প্রবলেম আছে, এতিয়া জাস্ট মই গোয়ালপাড়াৰ পৰা আহিছো, তেওঁলোকৰ ঘৰত প্রবলেম আছে, সমস্যা আছে, কোনো কোনো পাবত গজা জ্যোতিষী আর বাস্তুবিদ আহি পেলাই কলে যে নর্থ সাইডত টয়লেটৰ যে ট্যাঙ্ক আছে, কৈছে ঠিক আছে। আর ইন্টারেস্টিং কথা, যেটো নর্থ ওয়েস্ট ডাইরেকশনত যেটো বেডরুম বহে, তারপর সি হেঁতি কি করিলে, তারপর নিউ কপলস যেটো আছে তারপর অঁতৰাই পেলাই হেঁতক নর্থ ইষ্টত দি দিলে, ঈশানত দি দিলে, তারপিছত কিচেন টু ওয়েস্টত দি দিলে, আর সাউথ ওয়েস্ট যেটো পর্সন আছে সেটো কেবল মাত্র যেটো মানে ড্রয়িং রুম আছে সেটো আছে, আর সেটো এজ পার মাই কনসিডারেশন সেটা ঠিক আছে, ঠিক আছে, সেটো হল কথা। আর এইভাগে চলিলে, বিভিন্নজনে বিভিন্ন কথা কলে,
তেওঁলোকৰ মনত ডাউট হ'ল আৰু ভাবিলে যে এক্সপাৰ্ট এজনক লৈ নাযাওক, আৰু সেই হিচাপত মোৰ ভিডিঅ' চালে তেওঁলোক ছেটিছফাইড আৰু ফলস্বৰূপে মোক মাতিলে তাৰ পৰা চৰা দামত হায়েষ্ট ফিজত মই যাবলগীয়া হ'ল, তাতে গ'লোঁ। আৰু হায়েষ্ট ফিজত তেওঁলোকে নিবলৈ কিয় সামৰ্থ্য আৰু কণ্টেক্ট পালে, ইয়াৰ কাৰণ হ'ল যে তেওঁলোকৰ যিটো নৰ্থ ইষ্ট ছাইডত যিটো মাটি আছিলে সেই মাটিটুকুৰা নতুনকৈ কিনি লৈ ল'লে। যাহা কিনি লৈ ল'লে সেইটো এক্সটেনশ্যন হৈ গ'ল, এক্সটেনশ্যন হৈ যোৱাৰ লগে লগে আচল ৰাস্তাও পাই গ'ল। কি হ'ল বাস্তু? আৰু দ্বিতীয় কথা মই ক'লো যে গভৰ্ণমেণ্ট হওক বা বেলেগে যে অসমৰ মানুহবিলাক বা মানুহখিনিক যি কৈছোঁ, মই একচুৱেলি নট পাৰ্টিকুলাৰলি নাচাম, যে বুৰ্বক বনাই আছে যে চলাই আছে, ইয়াৰ মূলতে হৈছে যে ইহঁতি বুৰ্বক আছে। সেইটো সেইটো কোনে বনাইছে, সেইটো থকা আমি আৰু ভূমিখন, যিটো আমাৰ ঘৰ বা ভূমি তাত। যদি মই কৈছোঁ আণ্ডাৰ মাই ৰিচাৰ্চ এণ্ড মাই প্ৰেক্টিচ যে যিঘৰ মানুহৰ নৰ্থ ইষ্টত যদি টয়লেট থাকে তেতিয়াহ'লে তাৰ ডিমাগ কাম নকৰে, ফলস্বৰূপে কি হ'ব, তাৰ উচিত যিটো সঠিকটো বিচাৰ কৰাত সামৰ্থ্য নাথাকিব, ফলস্বৰূপে তাক চবেই চলাব, চৰকাৰ ৰজায়ো চলাব তাক তাৰ হিচাপ মতে। আৰু সেই ঘৰ মানুহত তেতিয়াহ'লে সমস্যা যদি বিবেক আৰু বিবেচনাৰ মতে কাম নকৰে তাৰ, তেতিয়াহ'লে সমস্যা পীড়া আৰু দুখ যন্ত্ৰণা বেছি নিশ্চয়, সি অল্পায়ু হৈ যাব। কেৱল এজন ব্যক্তিৰ কথা কোৱা নাই, এটা পৰিয়াল যদি সেইটো ডিফেক্ট হয়, আৰু এটা পৰিয়াল নহয় তেনেদৰে যদি অসংখ্য পৰিয়ালে যদি কৰে তেতিয়াহ'লে এখন গাঁও হৈ যাব, এটা এটা এলেকা হৈ যাব, দুখ এখন এটা মহকুমা হৈ যাব, এখন জিলা হৈ যাব তেতিয়াহ'লে, আৰু এখন ৰাজ্য হৈ যাব, এখন দেশ হৈ যাব, আৰু সমগ্ৰ পৃথিৱী তেতিয়াহ'লে বুৰ্বক বুলি কোৱা যাব। ইয়াৰ কণ্ডিশ্যন হৈছে এইটো। তো সেইখিনি মই তাক মডিফাইড কৰিলোঁ য'ত য'ত ডিফেক্ট পালোঁ, আৰু তেওঁলোকৰ যিটো এণ্ট্ৰেঞ্চ আছিলে গোৱালপাৰা সেইটো চাউথ ৱেষ্ট আছিলে, মানে নৈৰীত ৰাহু পজিশ্যন আছিলে, সেইটো যিটো এণ্ট্ৰেঞ্চ আছে তাক মই কাৰেকশ্যন কৰাৰ বিপৰীতে তাক একদম জেগাত তাক বহাই দিলোঁ। এইটো হ'ল আচল বস্তু। তাৰপিছত আমাৰ যি ছ'চিয়েল মিডিয়াত ইউটিউবত বিভিন্ন বিভিন্ন পণ্ডিত ভীষণ ভীষণ অনলাইনত কোৰ্চ দি থাকে, চাই থাকে, এতিয়া ইয়াত এটা মই দেখিলোঁ, খুশদীপ বঞ্চালৰ ভিডিঅ' চাইছোঁ মই, আৰু সেইজনৰ পৰিলে, সেইজনে কিবা বঞ্চাল আছে মই পাহৰিছোঁ, খুশদীপ বঞ্চালে কৈছে যে ষ্টেৰ কেছৰ বিষয়ে, চিৰিৰ বিষয়ে শাস্ত্ৰত কোনো উল্লেখ নাই, কিন্তু আছেনে নাই মই বটাম। আৰু তাত কৈছে যে যে যিটো চিৰি ষ্টেৰ কেছ যিটো হয়, খটখটি যাক কয়, জখলা যাক কোৱা হয়, কৈছে চবতে বহাব পাৰে, কোনো আপত্তি নাই, কিন্তু তাক কোনটো ডাইৰেকশ্যনত কিটো হিচাপত বহাব লাগিব সেইটোহে মূল কথা। সেইকাৰণে খুশদীপ বঞ্চালে কৈছে যে স্ক্ৰু ড্ৰাইভাৰে কি হয়, স্ক্ৰু ড্ৰাইভাৰে যদি ৰাইট ছাইডত কোৱা হয় তেতিয়াহ'লে সোমাই যাব, আৰু যদি লেফ্টত হোৱা হৈছে তেতিয়াহ'লে স্ক্ৰু খুলি যাব। তাৰমানে যদি এনাৰ্জি যদি ইনক্ৰিজ কৰিবলগীয়া হয়, এনহেন্স কৰিবলগীয়া হয়, তেতিয়াহ'লে ৰাইট টাৰ্ণ হ'ব, আৰু যদি কমাবলগীয়া হয় তেতিয়াহ'লে তাক লেফ্ট টাৰ্ণ হ'ব। এইটো হ'ল তেওঁলোকৰ চাইণ্টিফিক বাস্তু, ঠিক আছে। তাৰমানে তাত হেভি লোডেড কনষ্ট্ৰাকশ্যনৰ কোনো মতলব নাই। তেতিয়াহ'লে এটা কথা, আপোনাৰ বডিত শৰীৰত ছাপোজ আপোনাৰ ৱেট কিমান আছে, ছাপোজ ধৰি লৈছোঁ 70 কেজি আছে, তেতিয়াহ'লে 70 কেজি ইয়াৰ 80 কেজিৰ এটা বস্তা যদি আপোনাৰ বুকুত, আপোনাৰ যদি গুপ্তাংগৰ ওপৰত, আপোনাৰ যদি চকুৰ ওপৰত যদি বহাই দিয়া হয়, আৰু তাতে যদি মানে কাগজ এখন বা কাপোৰ এখনত যদি তাতে 70 কেজি বহাই যায়, তেতিয়াহ'লে আপোনাৰ কি হ'ব, দুখ পাবনে আপুনি? হা, তেতিয়াহ'লে আপোনাৰ কষ্ট হ'ব নেকি? যদি এখন এখন কাপোৰ, এটা বেডশ্বীটৰ ওপৰত, আপোনাৰ চকুৰ ওপৰত এখন বেডশ্বীট দিলোঁ, তাৰ ওপৰত 70 কেজি 80 কেজি এটা বস্তা দিলোঁ, তেতিয়াহ'লে আপোনাৰ কি কি হ'ব, আপুনি, আপোনাৰ কোনো ইঞ্জুৰি নহ'ব?
যদি ইঞ্জুরি নহয় তেতিয়াহলে এটা প্লটত এটা হেভি লোডেড কনস্ট্রাক্টেড এটা যদি খটখটি তাত চিৰি বহাই দিয়া যায় তেতিয়াহলে তেতিয়াহলেতো হিউ প্রবলেম করবই না। লেফট লেফট টার্নে হোক ইয়া রাইট টার্নে হোক সেটো কোনো ডজন মেটার, যে আমি কত কিমানটো লোডেড করব লাগে সেটো হচ্ছে মূল বস্তু। গতি এইটো হল তেওঁলোকৰ বস্তু। আৰু যত আমাৰ ঋষি মুনি সকলৰ মতে বা ভাৰতীয় যি বৈদিক শিল্পশাস্ত্ৰ আছে ভাৰতীয় শিল্পশাস্ত্ৰ আছে তাত হেভি লোডেড এখন ঘৰটো বাদেই এখন দেশৰ ৰজায়ো বন্দুক বাৰুদ যন্ত্ৰপাতি মিছাইল বৰটোপ সেইবিলাক ক'ত ৰাখিছিলে, যে তেওঁলোকৰ যিখন ৰাজ্য মানে য'ত ৰাজধানী আছিলে তাৰ দক্ষিণ আৰু পশ্চিম ছাইডে ৰাখিছিলে। গতিকে ইমান দূৰলৈ বস্তু যায়। আৰু ইয়াত এতিয়া বৰ্তমান যি বজৰুৱা আছে গতিকে তাত কি হৈছে যে যিকোনো জেগাত কনষ্ট্ৰাক্টেড ষ্টেৰকেচ বহাই দিব পাৰে, কালি কোনফালে টাৰ্ণ দিব লাগে সেইটোৰ ওপৰত কৰিলেই হৈ গ'ল। গতিকে হাউ ইটছ পচিবল, হাউ বা চাইণ্টিফিক, এইবিলাক হ'ল তেওঁলোকৰ কথা। গতিকে মানুহবিলাকে নিজেই বুজিব লাগিব যে কোনটো শুদ্ধ কোনটো হেৰি। তাৰ কাৰণে বুজিবৰ কাৰণে কি লাগিব, বিবেকৰ প্ৰয়োজন হ'ব। যদি সেই খটখটি যদি নৰ্থ ইষ্টতে থাকি যায় বা ইষ্টত থাকে তেতিয়াহ'লে বুজিব কেনেকৈ, কাৰণ লোডেড হেভি তাতেই হৈ গ'ল। ইয়া যদি তাত গধুৰ যদি আইটেম নৰ্থ ইষ্টত ৰাখি থৈছে তেতিয়াহ'লেতো তাত হেভি লোডেড বনি গ'ল, তেতিয়া চিন্তা কৰিব কেনেকৈ সি আন নেলাগে। তাতেই যদি ভাত যিটো আমাৰ যিটো চোৱা সেইটো যদি ডাষ্টবিন ৰখা যায় তাতে, যদি ঝাৰু পেলাই থোৱা যায় কণ্টিনিউৱাছলি তেতিয়াহ'লে কি হ'ব, তাৰ চিন্তা যিটো আছে তেতিয়াহ'লে সি চাফাই হৈ যাব তাৰ পৰা। হা, আৰু তাত কি আহি যাব, তেতিয়াহ'লে তাৰ লেতেৰাবোৰ তাত সোমাব। গতিকে এইভাগে বস্তুৰ ইম্পেক্ট প্ৰভাৱ বিস্তাৰ কৰে। গতিকে আমাৰ যিটো কনচিডাৰেশ্যন, আৰু মই সেইকাৰণে মাষ্টাৰ ডিগ্ৰী লেভেলত যেনেদৰে মই পাইছোঁ তাত মই ভাবিছোঁ আপোনালোকক সংস্কৃত যি শ্লোক তাৰ যিটো ইংলিছ আৰু হিন্দী অনুবাদ তাৰ পৰা যিটো অসমীয়া অনুবাদ আছে মই ভাবিছোঁ তাৰ মাধ্যমেদি যাম, যিটো আছে হুইচ ইজ লজিকেল এণ্ড চাইণ্টিফিক, কাৰণ সেইবোৰ মই কোৱা কথা নহয়। হা, গতিকে সংস্কৃতত যিখিনি বস্তু লিখা আছে, শাস্ত্ৰত যিখিনি লিখা আছে, যে আমাৰ পণ্ডিতসকলে ব্ৰাহ্মণসকলে যি দিছিলে সেইখিনি তেনেদৰে আমি ডিছকাশ্যন কৰিম, ই হ'ব চাইণ্টিফিক। আৰু তেতিয়া সেই বস্তুবিলাক পঢ়া শাস্ত্ৰৰ মাধ্যমত যি গুৰু ব্ৰহ্মতত্ত্বৰ মাধ্যমত যিখিনি বস্তু আমি জানিম, তেতিয়াহ'লে এই বজৰুৱা আৰু অৰিজিনেল ট্ৰু এণ্ড ফলছ, হা, সেইবিলাক তেতিয়াহ'লে সহজে তাক নিৰূপণ কৰিব পৰা যাব। সেইকাৰণে জ্ঞান মানুহক শিক্ষাটো বেছি এইকাৰণে প্ৰয়োজন, এখন কাগজৰ আৰু পইচা ঘটিবৰ কাৰণে নহয়, সেইটো হৈছে জ্ঞানৰ সম্প্ৰসাৰিত দৃষ্টিৰে চাবৰ কাৰণে, সম্প্ৰসাৰণ দৃষ্টিৰে চাবৰ কাৰণে শিক্ষাৰ দৰকাৰ আছে, কাগজৰ দৰকাৰ নাই। গতিকে তেনেধৰণৰ কথাবিলাক।